মোৰ যদি ভিডিওবোৰ চাই ভাল লাগে লাইক কৰিব কমেন্ট কৰিব আৰু মোৰ চেনেলটো সাবস্ক্রাইব কৰিব লগতে কাকতে থকা বেল আইকনটো দবাই দিব যাতে মোৰ আহিবলগীয়া সকলো ভিডিওৰ নোটিফিকেশন আপোনালোকে পাই থাকে আজি গাড়ী পৰাই ব্লগটো মোৰ আৰম্ভ কৰিছো পুৰা বৰষুণ দি আছে বৰষুণৰ বতৰ কলে গৈ আছো কি কৰি আছো আপোনালোকক জনাই থাকিবলৈ চেষ্টা কৰিম চাই থাকিব ভিডিওটো আমি গৈ আছো বাক্সালে মানে খুড়া ছোৱালীৰ ঘৰলৈ তাইৰো কিবা নিয়ম কৰিবলগীয়া আছে তালৈকে মাতিল প্ৰথম প্ৰথমবাৰ যাম তাইক আপোনালোকে বেছিভাগ মানুহে চিনি পায়ে চাগে জনপ্ৰিয় গায়িকা মৃদুস্মিতা ঘৰলৈ আহকচোন তাইকো চিনাকি কৰাই দিওঁ জনপ্ৰিয় গায়িকা মৃদুস্মিতা কোচ এইফালে এইফালে আমাৰ খুৰী এজনী এইফালে ভণ্টি আৰু এইফালে মাইনা এইফালে পেহী এইকেইজনী আমাৰ ভাগিন হাই কৈ দিয়া হাই কৈ দিয়া এইফালে আমাৰ এইটো ভাগিন আমাৰ মাইনী হাই কৈ দিয়া এইফালে বৌ এইফালে খুড়ী এইফালে বন্তি বহি আছে এইফালে আজৰি হৈ আহি গ'লোঁ ভাত খাওঁতে ভিডিঅ' কৰা নহয় যিহেতু য'তে ত'তে কেমেৰাটো উলিয়াবলৈ অলপ অসুবিধা হয় সেয়েহে এতিয়া ঘৰলৈ আহি আছোঁ আপোনালোকে ভিডিঅ'টো চাই থাকক ঘৰ বা ঘৰ পাই কথা পাতি আছে ৰাস্তা পূৰা খালী আছে গাড়ী মানুহ খুব কম যিহেতু দুটা বজাতে বন্ধ হৈ যায় আমাৰ অলপ দেৰিয়ে হ'ল আহোঁতে হেল্ল' এভৰিৱান অথনি আহি পাই গ'লোহি আহি পাই ভিডিঅ' কৰা নহ'ল কামত ব্যস্ত হৈ পৰিলোঁ আৰু মাইনীকো অলপ শুৱাই থ'লোঁ এতিয়া চাহ পানী খাই আজৰি হ'লোঁ 7:30 বাজি গ'ল এতিয়া যাম মই পাকঘৰলৈ কিবা এটা ৰেচিপি বনাম আগতে কিন্তু মই বহুতবাৰ বনাই খাইছোঁ আপোনালোকে যদি এতিয়াও এনেকৈ কেতিয়াও বনাই খোৱা নাই এবাৰ বনাই খাই চাব আৰু বনাই খাই জনাবলৈ নাপাৰিব যে ৰেচিপিটো কেনেকুৱা লাগে ব'লকচোন যাওঁ এতিয়া পাকঘৰলৈ আজি বনাবলৈ লৈছোঁ ক'লা কচুৰ এটা ৰেচিপি মই লৈছোঁ বনৰীয়া ক'লা কচু ধুনীয়াকৈ ধুই মই শুকুৱাই লৈছোঁ যাতে নজৰে আপোনালোকে চুচটো গুচাই ল'ব পাৰে অকণমান আৰু নুগুচোৱাকৈ বনালেও হয় এইফালে মায়ে কাটি আছে এতিয়া মই কচুখিনি ৰেডি কৰি লৈছোঁ আৰু এইফালে লৈছোঁ মই দুটা মিডিয়াম চাইজৰ পিঁয়াজ 4টা কেঁচা জলকীয়া 1টা আলু কেইটামান বুট লৈছোঁ অকণমান আদা নহৰু থেতেলে লৈছোঁ অকণমান পাঁচফোৰণ লৈছোঁ অকণমান মই জালুকৰ গুড়া লৈছোঁ হালধি লৈছোঁ গৰম মছলা লৈছোঁ আৰু সোৱাদ অনুসৰি নিমখ লৈছোঁ এতিয়া মোৰ তেলখিনি গৰম হ'ল ইয়াতে মই দিম এতিয়া অকণমান পাঁচফোৰণ পাঁচফোৰণখিনি মই ধুনীয়াকৈ ভাজি ল'ম মন কৰিব মই জুইটো কমাই থৈছোঁ একেবাৰে এতিয়া মই পাঁচফোৰণখিনি ধুনীয়াকৈ ভাজি ল'লোঁ ইয়াতে মই দি দিলোঁ কেঁচা জ্বালা কেঁচা জলকীয়া 4টা দিছোঁ মই সেইখিনি আলুখিনিও মই লগতে দি দিলোঁ এতিয়া মই গোটেইখিনি ধুনীয়াকৈ অকণমান সময়ৰ কাৰণে ভাজি ল'ম এতিয়া মই
এখানে ধুনিয়াকে ভাজি লৈছো আলু পিয়াজ কেঁচা জলকীয়াখিনি ধুনিয়াকে ভাজি লৈছো এতিয়া মই ইয়াতে দিম কেইটামান বুট বুটগিটা দিলে সবজিখিনি বৰ সোৱাদ হয় এইটাও মই ধুনিয়াকে ভাজি লম মোৰ এখিনি ভাজি লোৱা হৈছে মই ধুনিয়াকে কম জুইত ভাজি লৈছোঁ ইয়াতে এতিয়া মই কচুখিনি দি দিছোঁ মন কৰিব মই গেছটো একেবাৰে কমাই ৰাখিছোঁ এইখিনি মই ধুনিয়াকে এবাৰ লৰাই দিম এতিয়া দিম মই অকণমান নিমখ এতিয়া মই দিম ইয়াতে অকণমান জালুক এতিয়া মই গোটেইখিনি মিক্স কৰি ল'ম গোটেইখিনি এইখিনি মই ধুনীয়াকৈ মিক্স কৰি ল'লোঁ মন কৰিব মই জুইটো একেবাৰে কমকৈ ৰাখিছোঁ যিহেতু মই ইয়াত পানী ব্যৱহাৰ নকৰোঁ এতিয়া মই ইয়াতে দিম অকণমান হালধি আৰু লগতে দিম মই অকণমান আদা নহৰু থেতেলিয়াই থোৱা আদা নহৰু আৰু দিম মই ইয়াতে অকণমান গৰম মছলা এইখিনি মই দি পেলাই ধুনীয়াকৈ এবাৰ মিক্স কৰি ল'ম এতিয়া কচুখিনি চাওঁচোন আহক কচুখিনি ধুনীয়াকৈ সিজিবলৈ আৰম্ভ কৰিছে কচুৰ পৰা পানীও ওলাইছে এতিয়া মই এইখিনি ঢাকোন মাৰি মাৰি 5-7 মিনিটমান সময় কম জুইত ভাজি থাকিম চাই থাককচোন এতিয়া কচুখিনি চাওঁচোন আহক মোৰ কচুখিনিয়ে পুৰা পানী এৰি দিছে দেখিছেনে কিমান বেছি আছিল কচু এতিয়া কিমান কম হৈ গ'ল আলুখিনিও মোটামুটি সিজিছে আৰু অকণমান পানীটো হোৱালৈকে মই 5 মিনিটমান সময় কম জুইত কচুখিনি ঢাকি থৈ দিম এতিয়া মোৰ কচুৰ চব্জিখিনি ৰেডি হৈ গ'ল এতিয়া মই গেছটো বন্ধ কৰি দিম মোৰ কচুৰ চব্জিখিনি ৰেডি হৈ গ'ল দেখিবলৈও বহুত ভাল হৈছে আৰু খাবলৈও বহুত ধুনীয়া আপোনালোকে এবাৰ খাই চাব খাই পেলাই কেনেকুৱা লাগিল কমেণ্ট কৰি জনাব ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ